Sipazar Egoraki Konmani Hofolota Goroban Vito, Sipazar Baki Rise Prothom Senit Oidhanroto, Sipazar Bodolguri, Ponki Priya Sibom Namor, a Konmani Tie, Guahatit Onusita Wa, Hondojo Protizogita, Prothombar Onkoloe Dokol Kurse, Dutagoikita Miss Grace and Glory Asamor, Hiku Bibagot, First Runners of War Logote, Ponki Priya Sibome, Miss Asamotu Dokol Kore, First Runners Upper Kitab. বটলগুৰিৰে অনন্য হৈকিয়ৰ অধীনত শিক্ষা গ্ৰহণ কৰা পংখী প্ৰিয়াই সৌন্দৰ্যৰ লগতে অনুশীলন কৰি আছে নৃত্য আৰু যোগাভ্যাস কৰো কনমানি পংখী প্ৰিয়া শিৱমৰ এই সাফল্যত পৰিয়ালৰ লগতে গৌৰৱান্বিত সিপাজাৰ বাহি ৰাইজ মাই নেম ইজ পংখী প্ৰিয়া শিৱম আই ৰিড ইন ক্লাছ 1 আই এম ফ্ৰম সিপাজাৰ My hobbies are dancing, doing yoga, and karate. Thank you. Hi, Ananya Hoikya. Aro ei hol Pongkhi Priya Shivam, more student hoy. Aro moi ek sarima man agor pra lok paisu. আৰু প্ৰথমতে এই মোৰটাত মানে ডান্স শিকিবৰ কাৰণে গৈছিল তাৰপিছত যেতিয়া ময়ো বিউটি পেজেন্টছবোৰ কৰো মই মিস পারফেক্ট আৰু মিস ব্রাইট নর্থ ইষ্ট India or beauty pageant board jikisu so moi bisar je mor pisot mor student khini agbari jak he he moi ek mane kolu aro je eneka da beauty pageant ahi ase etu hol miss grace and glory asam jontu guwahati rukmini nagarot amar grooming hoisile tat moi ek loi golu tar sar ei mane walk bar ei look tu dekhi pine tar groomer hokole bahut bhal pale aro bisag asile ei jikibo boli tat moi miss category moi miss and grace and glory asam winner hoisilo aro ei মানে কিডসৰ কেটেগৰীত সেকেন্ড হৈছিলে সেকেন্ড পজিশ্যন পাইছিলে তেতিয়া পা মই ভাবিছোঁ এই মানে এইটো লাইনত যাব পাৰিব তাৰপিছত আংকল আণ্টি মানে এই মাক দেউতাকেও বহুত ছাপৰ্ট কৰিছে আৰু এইক আগবঢ়াই লৈ যাবৰ কাৰণে যিমানখিনি পাৰে কৰিছে নেক্সট ৰিচেণ্টলি গুৱাহাটীত আৰু এটা শ্ব' হ'ল এইটো হ'ল মিছ আছাম তাত তাই গ'ল মই পৰীক্ষাৰ কাৰণে যাব নাপালোঁ যদিও মই তাইক মানে যিমানখিনি পাৰোঁ মটিভেট কৰিছোঁ ফোন কৰি পিনে তাৰপিছত তাতেও তাই মানে ফাৰ্ষ্ট ৰানাৰ্ছ আপ হৈ আহিল তাকে বহুত ভাল লাগিছে আৰু এই মডেলিঙৰ লগতে ডান্স কৰে আৰু য়োগা কৰে মই ভাবি আছোঁ যিহেতু মই এগৰাকী নেশ্যনেল য়োগা প্লেয়াৰ মই এইকো নেশ্যনেল কম্পিটিশ্যনবোৰত লৈ যাবলৈ চেষ্টা কৰিম ধন্যবাদ গুৱাহাটীতে হৈছিলে ফাৰ্ষ্ট গ্ৰেছ এণ্ড গ্ল'ৰি আছাম তাই দুটা শ্ব' কৰিছে তাত এই গ্ৰেছ এণ্ড গ্ল'ৰি আছামত পাইছে ফাৰ্ষ্ট ৰানাৰ আৰু বেষ্ট হেয়াৰ টেলেণ্ট তাৰপিছতে নেক্সট হৈছিলে মিষ্টাৰ এণ্ড মিছ এছাম তাত ফাৰ্ষ্ট ৰানাৰ হৈছে তাই এইবাৰ ক্লাছ টু পাইছে তাইৰ অনন্য শইকীয়া বহুত ভাল লাগিছে আমি বহুতেই সুখী হৈছোঁ দৰঙৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট নিউজ দে আছাম